নকবা তুমি পাহৰিছৰ কথা নোৱাৰো পাহৰিব তোমাক ভালপা তোমাক পাহৰিব কলো নোৱাৰো যদি কোৱা আঁতৰি যোৱা আহিম আঁতৰি তোমাৰ জীৱনৰ পৰা কিন্তু পাহৰিব কেতিয়াও নোৱাৰিম ভালপা তোমাক অভিনয় কৰিব পাৰিম পাহৰি যোৱা কিন্তু কেতিয়া পাহৰিব নোৱাৰিম তোমাক আঁতৰি যোৱা বাধা নিদিওঁ তোমাৰ সুখত ময়ো সুখী মোৰ জীৱন তোমাৰ ছবি বুকুৰ মাজত সাৱতি ৰাখি বিলীন হৈ যাম তোমাৰ ছবিখনলৈ পাহৰিব কেতিয়াও নোৱাৰিম নক'বা কেতিয়াও পাহৰি যোৱাৰ কথা তুমি কেনেকৈ ভাবিলা যে তোমাক পাহৰি যাব পাৰিম অঁ পাহৰিব পাৰিম কিন্তু তোমাৰ স্মৃতিবোৰক নহয় তুমি শেৱালি মোৰ।